দেখি পাৰিব গোটেই হোৱাটছআপ নম্বৰ চালু আপোনালোকৰ যদি গাড়ী ডিজেল গাড়ী আপোনাৰ ফট পঠাওঁ আমি এই ষ্টুডিঅ'ৰ আপোনাৰ পল্যুচন চাৰ্টিকেট বাহাৰ কৰি দিব আপোনাৰ আচাৰ দৰকাৰ নাই কিন্তু টেষ্ট কৰিব দৰকাৰ নাই পূৰ্বৰ যেতিয়া পল্যুচন টেষ্ট আৰম্ভ হ'ল পৰিৱেশটা সন্তুলন ৰখিব কৰলা এখন বিভিন্ন ব্যৱস্থা মাধ্যমেৰেহন বিভাগ কেডড্ৰে এই আডপ্ট কৰিব গোটেই প্লান নক্সা তিয়াৰী কলে নক্সা তিয়াৰী কলাপ বিভিন্ন কম্পানী মানে মেচিন মা তিয়াৰী কলে তেয়ারি করি সে মেসিন যাগুলো কেউ কেউ মাধ্যমে বিক্রি করবে প্রথমে সে ট্রান্সপোর্ট কমিশনর ইয়ে সেট্রেশন করি এবং রেজিস্ট্রেসন কলাপরে সে মেসিন যাক যে কি সেপারে তামধ্যে ডিষ্ট্রিব্যুটর ডেভেলপমেন্ট হা ডিলর ডেভেলপমেন্ট হা যে মোবাইল মোবাইল ভ্যান মাধ্যমে পল্যুশন টেস্ট করা মধ্যে ডেভেলপ হল এগুলা কিছু দিন পর্যন্ত চালা যেটা কি ব্যবসায়িক ব্যবস্থা পরবহন বিভাগের কিন্তু কথাটা উঠুছি বর্তমান ডিজিটালাইজেসন ফর্মেট্রে যেত আসে গ'লি আপোনাৰ দেখোন আপোনাৰ গোটেই গাড়ীটা যে আপোনাৰ পল্যুচন টেষ্ট কৰিব আপোনাৰ মেণ্ডেটৰি কৰিদে মোটৰ ভেকেল আক্টৰে ত মোটৰ ভেহিকেল আক্টৰ মেণ্ডেটৰী কৰি দিব মানে আপোনাৰ বাধ্যি আপোনাৰ পল্যুচন টেষ্ট কৰিব যদি সবুবৰ্ছ কৰিব নিশ্চিন্ত ভাৱেৰে বৰ্তমান গোটেই গাড়ী যদি আপোনাৰ অধঘণ্টা লাগিব ডিজেল গাড়ী বৰ্তমান প্ৰাইভেট গাড়ী কথা ছাডি দিয় যদি ডিজেল গাড়ী আপোনাৰ পল্যুচন টেষ্ট কৰবে চ' নিশ্চিন্ত ভাৱেৰে গোটেই ঘণ্টা দুই ঘণ্টা যদি আপোনালোকৰ লাগিব সেই কোনো মালিক গোটেই ড্ৰাইভৰ কু গাড়ী পল্যুচন টেষ্ট কৰিব সেই গোটেই ঘণ্টে দেড় ঘণ্টা দুইঘণ্টা এমি নেকি ছাডিকি তাক বিজনেছ নকৰি কৰি পাৰিব নেকি কিন্তু পৰৱৰ্তী সময়ত যেতিয়া ধীৰে ধীৰে আপোনাৰ পল্যুচন টেষ্টটাক একদম কোহল কৰি দিয়া গ'ল এখন এনভাইৰমেণ্টাকৈ কণ্ট্ৰোল কৰিব ভাবিকিৰি আমি এইটা খালী গোটেই মানে ফৰ্ম হিচাপে ফৰ্মট হিচাপে দেখিলে চব পৰৱৰ্তন হ'ব আৰম্ভ হ'ল কিন্তু কথা এটা উঠু আপোনাৰ যোন ক'লে ডিজিটা আপোনৰ নম্বৰ প্লেটাক যদি ফটো উঠাইকি আপোনাৰ সেই মেচিনৰে অপলোড কৰি দিব অপলোড কৰি দলাপেৰে অট'মেটিকলি সেইটোৱে আও গোটেই জেনেৰেচন হৈ যাব এইটাই আপোনাৰ যাওঁ কৈছে ক্লিয়াৰ কথা কৈছে কিছু অযৌক্তিক কথা কওঁ নহয় কিন্তু কথা হ'ল এইগুড়া ধৰিব কি যদি পল্যুচনটা আমি গাড়ী গাড়ী এনভাইৰমেণ্ট কোনো প্ৰটেকশ্যন কৰিব আমি ব্যৱস্থা কৰোঁ ৰাজ্য চৰকাৰ কৰ তাক তদাৰখ কৰিব কোনো ব্যৱস্থা নাই আচ্ছা এইটছে মেজৰ কথা যদি কয় বৰ্তমান ডিজিটা সবু জিনি হৈগলি অনেক ডিজিটাল মেচিন আপোনাৰ ৱেং মেচিন আছিল যি ৱেং মেচিন আপোনাৰ নিজে ভাৱে কম্পুটৰাইজিং আৰেঞ্জমেণ্ট কৰি আপোনাৰ কৰি পাৰিব এইটাই সেইটাই হ'ব গোটেই ডিজাল ফৰ্ম টেষ্ট গোটেই টেষ্টিংটো যেতিয়া যিব গাড়ী তাৰ পিছ চাইলেন্নছৰ গোটেই তাৰ জীৱ থৰ্মিটৰ ভৰিয়া যিবাসে লিক ইয়ে কৰি কেতে পলুটেণ্ট কৰুচু কেতে নাইট্ৰেন কাৰ্বন নাইট্ৰ'জেন অঁ এইগুড়া সব যেতিয়া দেখিব সি অট'মেটিকলি কয় যে আপোনাৰ গাড়ীৰ ইঞ্জিনাকৰহল কৰি আচন্তু যদি অভৰহল কৰিব হ'লে ত' আপোনাক ভাবন্ত পোন্ধৰ হাজাৰ কোডি হাজাৰ টকা লাগিব যদি সেই পল্যুচন টেষ্টৰ যদি চাৰ্টিফিকেট মানে পাঁচ হাজাৰ টকাৰে পাই গ'ল সো নিশ্চিন্ত ভাবে সে পাঁচ হাজার টঙ্কা সার্টিফিকেট পাইকি দেখি সেমি করে কিন্তু এইটা বাস্তব ক্ষেত্রে কেতে হয়েছি কারণ সেতে এতে কম্পিটেস না ভিতরে যা দ্বারা কি আটলিষ্ট মু আপনার স্ট্রেক্টারি যে এই ব্যবস্থা কিন্তু যদি ডিজিটাল আপনার এই যে ফর্ম্যাটটা কহিলেন ডিটাল পসিবল কেন্দ্র সরকার তো যে ভালো সিচুয়েসন করলে বর্তমান কেমন যে যদি মোবাইল ফোন স্মার্ট মোবাইল ফোন এবং তাহলে গোটে আপনার সাইলেনসর পছরে রকিদেবে এবং

ব্রেক হবে সময় ছোট ব্রেক্র আপনার স্ক্রিনে দেখিপাও গোটে হাওয়াটপ নম্বর চলছে আপনার যদি গাড়ি ডিজেল গাড়ি আপনার ফটো পঠাঁত আই স্টুডিওর আপনার পলিউশন সার্টিফিকেট বাহার করে আপনার আসা দরকার না টেস্ট দরকার